বৰপেটা ৰোডৰ কেইবাটাও পথৰ জৰাজীৰ্ণ অৱস্থা জলা কলা খুৱাইছে এতিয়া সৰ্বসাধাৰণ ৰাইজক কেইবাটাও পথ নতুনকৈ মেৰামতিৰ বাবে ভাঙি দিয়া হৈছে দহ কোটি টকাত ঠিকা আৱণ্টন লৈছিল ঠিকাদাৰ কমল গয়াৰীয়ে এবছৰ পূৰ্বে ঠিকাদাৰে আৰম্ভ কৰিছিল পথ নিৰ্মাণৰ কাম পথৰ বিভিন্ন ঠাইত ভাঙি আধাতে কাম সামৰি থোৱাৰো অভিযোগ আহিছে আৰু যাৰ ফলত যাতায়তৰ বাবে যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে ৰাইজে ছাত্ৰ ছাত্ৰীয়ে যাতায়তৰ ক্ষেত্ৰতো দুৰ্ভোগ হৈছে লোক নিৰ্মাণ বিভাগৰ কৰ্মচাৰীসকলৰো গা এৰা মন্তব্য দিয়াৰ অভিযোগ উত্থাপিত হৈছে স্থানীয় ৰাইজে সেই অভিযোগ উত্থাপন কৰিছে আমাৰ ইয়াতে ভাঙাৰ কাৰণে বহুত অসুবিধা হৈছে আমাৰ ইয়াতে মোটামুটি ছয়টা সাতটা স্কুলৰ বাচ্ছা যায় আপোনাৰ গোটেই বৰপৰা ৰোডৰ অঞ্চলৰে মোটামুটি এইটোৱে মেইন ৰাস্তা হা মিছনৰ পৰা আদি আৰম্ভ কৰি চজনীকান্ত স্কুল আৰু এক্সট্ৰা এক্সট্ৰা স্কুল আছে থানা আছে ওচৰত আমাৰতো অহা যোৱা কৰোঁতেতো বিৰাট অসুবিধা ইফালৰ পৰা আমাৰতো গোটেই বজাৰত যাব লাগে ৰাতিপুৱা যাব লাগে এই কেতিয়াবা বহুত মানুহ পৰে সৰু সৰু বাচ্ছা স্কুলত যোৱা বাচ্ছাবিলাকো পৰে নহ'লে বেলেগ চাইডেদি আপোনাৰ চাৰি কিলোমিটাৰ পাঁচ কিলোমিটাৰ ঘূৰি আহিব লাগে এইটো কিয় ভাঙিলে বৰষুণৰ আগত বাৰিষাৰ আগত কয় এইটো আমাক কৈ লাভ নাই এইটো এই পি ডাব্লিউ ডি ক'ব লাগিব পি ডাব্লিউ ডি হেডিত জানে তাৰপিছত আমি এনেই নিলিখাকৈ মই এনেই গ'লোঁ আৰু গৈ কিনে তাতে সুধিলোঁ কয় আমাক ইয়াতে কৈ লাভ নাই তাৰ এই অফিচাৰক আমি সাধাৰণ মানুহ আমি সাধাৰণ মানুহ আমি ক'ত বিচাৰি পাম ঠিকাদাৰ কিবা নাৰ্জাৰী বুলি কৈছিলে কিবা নাৰ্জাৰী অঁ কমল নাৰ্জাৰী নে কিবা কৈছিলে আমিতো আমাৰ এইবিলাক এই নাজানো আমি সৰু সুৰা বেপাৰ কৰোঁ এনেকুৱা আমাৰ এই বছৰ এনেতো ছয় সাত বছৰ ধৰি আমাৰ গোটেই বৰপৰ অঞ্চলৰ এই নলা নৰ্দমা চবটো ভাঙাই আপোনালোকেতো নিজেও চায় আৰু এইটো আজি মোটামুটি চাৰি পাঁচ মাহ হ'ল মেইন জেগা ইয়াতে আমাৰ এইটো আমাৰ বৰপৰ অঞ্চলৰ মেইন থানাৰ সন্মুখত আৰু এইটো হ'ল আমাৰ বৰপৰ মেইন জেগা এইটো দুৰ্গা পূজাৰ সময়ত হাজাৰ হাজাৰ